লার্নার্স, ওয়েলকাম ব্যাক। আমি আজি এই ভিডিও লেকচারত মডিউল টুৰ পার্ট টুৰ বিষয়ে আলোচনা করিম, অর্থাৎ ইনক্লুসিভ এডুকেশনৰ বিষয়ে আলোচনা করিম। এই পাঠৰ মূল বিষয়বস্তু হৈছে ইনক্লুসিভ এডুকেশনৰ ধাৰণা, অর্থাৎ অন্তর্ভুক্তিমূলক শিক্ষাৰ ধাৰণা, অন্তর্ভুক্তিমূলক শিক্ষাৰ বৈশিষ্ট্য, অন্তর্ভুক্তিমূলক শিক্ষাৰ নীতি আৰু আগতীয়া বাল্যকাল শিক্ষাত অন্তর্ভুক্তিকরণ। আমি আগৰ ডিসকাশনত আলোচনা কৰিছো যে বৈচিত্ৰতা মানে কি, আৰু শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ বৈচিত্ৰতা আছে, যাৰ বাবে বহু সংখ্যক ল'ৰা ছোৱালী ধৰ্ম বৰ্ণ তেওঁলোকৰ সক্ষমতা অক্ষমতাৰ বাবে শিক্ষাৰ সুবিধা লাভৰ পৰা বঞ্চিত হৈ আছে। গতিকে তেনে ক্ষেত্ৰত শিশুসকলক তেওঁলোকৰ শিক্ষাৰ যি অধিকাৰ, কিয়নো আমি জানো যে শিক্ষা হৈছে প্ৰতিগৰাকী শিশুৰ জন্মগত অধিকাৰ, গতিকে প্ৰতিগৰাকী শিশুৱে তেওঁলোকৰ এই জন্মগত অধিকাৰ লাভ কৰাটো নিতান্তই প্ৰয়োজনীয়। আৰু বিকাশৰ বাবে, নিজৰ আত্মসন্তুষ্টিৰ বাবে, আত্মবিকাশৰ বাবেও শিক্ষা বিশেষভাৱে গুৰুত্বপূৰ্ণ। গতিকে শিশুসকলক, শিক্ষা লাভৰ পৰা বঞ্চিত হোৱা শিশুসকলক এক ধৰণৰ শিক্ষা প্ৰদান কৰিবলৈ এক বিশেষ শিক্ষা ধাৰণা উদ্ভৱ হৈছে, আৰু সেয়াই হৈছে ইনক্লুচিভ এডুকেশ্যন, অৰ্থাৎ অন্তৰ্ভুক্তিমূলক শিক্ষা। বৰ্তমান সময়ত শিক্ষাৰ ক্ষেত্ৰখনত এই অন্তৰ্ভুক্তিমূলক শিক্ষাৰ যি প্ৰসাৰ, যি জনপ্ৰিয়তা বহু পৰিমাণে বৃদ্ধি পাইছে। ইনক্লুচিভ এডুকেশ্যন অৰ্থাৎ অন্তৰ্ভুক্তিকৰণ শিক্ষা, এই অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ নামটোতেই ইয়াৰ অৰ্থ, ইয়াৰ বৈশিষ্ট্য অন্তৰ্ভুক্ত হৈ আছে। অন্তৰ্ভুক্তি অৰ্থাৎ ইনক্লুড কৰা, অৰ্থাৎ অন্তৰ্ভুক্ত কৰা। গতিকে অন্তৰ্ভুক্তিকৰণ শিক্ষা হৈছে ওৱান অফ দ্য ডাইমেনশ্যন অফ ৰাইট বেছ কোৱালিটি এডুকেশ্যন হুইচ এম্ফেচাইজেছ ইকুইটি ইন এছেছ এণ্ড পাৰ্টিচিপেশ্যন এণ্ড ৰেছপণ্ড পজিটিভলি টু দ্য ইণ্ডিভিজুৱেল লাৰ্ণিং নীডছ এণ্ড কম্পিটেঞ্চিছ অফ অল চিলড্ৰেন। এই অন্তৰ্ভুক্তিকৰণ শিক্ষা হৈছে এনেকুৱা এক শিক্ষা যি শিক্ষা অধিকাৰগত মানদণ্ডমূলক শিক্ষাৰ যি ধাৰণা, সেই ধাৰণাৰ ওপৰত নিৰ্ধাৰিত। এই শিক্ষাৰ প্ৰধান উদ্দেশ্য হৈছে প্ৰতিগৰাকী শিশুক, প্ৰতিগৰাকী শিক্ষাৰ্থীক শিক্ষাৰ সুবিধাসমূহ লাভ কৰা আৰু শিক্ষাৰ শৈক্ষিক কাৰ্যসমূহত এক্টিভলি, অৰ্থাৎ সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাত উৎসাহ প্ৰদান কৰা। লগতে এই শিক্ষাই শিশুসকলক তেওঁলোকৰ নিজৰ শিক্ষণ প্ৰয়োজন আৰু তেওঁলোকৰ শিক্ষণ পাৰদৰ্শিতা অনুসৰি শিক্ষা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। গতিকে আমি এই ধাৰণাৰ পৰা চমুকৈ জানিব পাৰিলোঁ যে অন্তৰ্ভুক্তিকৰণ শিক্ষা হৈছে এনেকুৱা এক শিক্ষা পদ্ধতি যি শিক্ষা পদ্ধতিক সকলো ধৰণৰ শিশুকে তেওঁলোকৰ জন্মগত সক্ষমতা, অসক্ষমতা, জাতি, ধৰ্ম, বৰ্ণ, সামাজিক বা অৰ্থনৈতিক তেওঁলোকৰ যি মৰ্যাদা, সেই মৰ্যাদা নিৰ্বিশেষে এক শিক্ষাৰ যি পৰিৱেশ, সেই পৰিৱেশত একভাৱে অন্তৰ্ভুক্ত কৰা হয় আৰু তেওঁলোকৰ প্ৰয়োজন অনুসৰি, তেওঁলোকৰ সক্ষমতা অনুসৰি শিক্ষা প্ৰদান কৰা হয়। ইট ফ'কাচেছ অন ইকুইটি এণ্ড ফেয়াৰনেছ এণ্ড অন দ্য ইনক্লুজন অফ অল ষ্টুডেণ্ট ৰিগাৰ্ডলেছ অফ এডভান্টেজ এণ্ড ডিছএডভান্টেজ। এই শিক্ষাৰ মূল বিষয়বস্তুৱে হৈছে ইকুইটি, অৰ্থাৎ সমমৰ্যাদা, যাতে কোনো শিশুৱে বঞ্চিত নহয়। এণ্ড ফেয়াৰনেছ অৰ্থাৎ যিসমূহ শিক্ষাৰ পদ্ধতি, যিসমূহ শিক্ষাৰ নীতি অৱলম্বন কৰা হয়, সেই ফেয়াৰলি, অৰ্থাৎ কোনো ধৰণৰ ভাল পোৱা বা বেয়া পোৱা, কোনোবা এটা শিশুক অধিক গুৰুত্ব প্ৰদান কৰা, সেই ধৰণৰ মনোভাৱ ইয়াত প্ৰদান কৰা নহয়। ইয়াত সকলো শিশুকে সমানে গুৰুত্ব প্ৰদান কৰা হয়। আৰু অতিকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে এই শিক্ষাত শিশুৰ কোনোবা, আমি আপোনালোকে এই পেপাৰখনৰ ফাৰ্ষ্ট মডুলত পাই আহিছে যে কিছুমান শিশু
শাৰীৰিকভাৱে কিছুমান শিশু মানসিকভাৱে বা আন কিছুমান শিশু সামাজিক বা আৱেগিকভাৱে আন একে সমনীয়া আন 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 শিশুৰ সৈতে একে নহ'ব পাৰে। তেওঁলোকৰ যি সক্ষমতা সেয়া আন শিশুৰ তুলনাত কম হ'ব পাৰে বা বেছি হ'ব পাৰে। গতিকে তেওঁলোকৰ মাজত থকা এয়া যি পাৰ্থক্য, সেই পাৰ্থক্যক ইয়াত বিচাৰ কৰা নহয়। ইয়াত সকলো শিশুকে এক হিচাপে এখন এটা শিক্ষানুষ্ঠানত এটা আমব্ৰেলাৰ দৰে, অৰ্থাৎ এটা এটা ছাতিৰ ভিতৰত সকলো শিশুকে সাঙুৰি লোৱা হয়। It is an approach that ensures the presence, participation, and achievement of all students in education. This may be informal school, non-formal places of learning such as co-curricular club and humanitarian camp. অর্থাৎ এয়া নহয় যে ইনক্লুচিভ এডুকেশন কেৱল আনুষ্ঠানিক শিক্ষাৰ ক্ষেত্ৰতহে হ'ব লাগিব, তেনে নহয়। আনুষ্ঠানিক শিক্ষাৰ কেন্দ্ৰসমূহৰ উপৰিও অনানুষ্ঠানিক বা নন ফৰ্মেল এডুকেশ্যনৰ যিসমূহ কেন্দ্ৰ আছে সেইসমূহতো এই ধৰণৰ এপ্ৰ'চ, এই ধৰণৰ যি শিক্ষাৰ ধাৰণা, সেই ধাৰণা প্ৰয়োগ হ'ব। এতিয়া আমি ইনক্লুচিভ এডুকেশ্যনৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰিম আৰু এই বৈশিষ্ট্যসমূহে আমাক ইনক্লুচিভ এডুকেশ্যন প্ৰকৃততেনো কি সেই বিষয়ে জনাত সহায় কৰিব। Inclusive education brings all children or student together in one classroom and community regardless of their strength or weaknesses. Ami janu je sokolo hikur khetrot kisuman hokkhomota kisuman ohokkhomota ase he hokkhomota ba ohokkhomota তেওঁলোকৰ বিদ্যায়তনিক ক্ষেত্ৰতো হ'ব পাৰে বা তেওঁলোকৰ শাৰীৰিক মানসিক ক্ষেত্ৰতো হ'ব পাৰে। গতিকে অন্তৰ্ভুক্তিকৰণ শিক্ষাই সকলো শিশুকে তেওঁলোকৰ যিকোনো ক্ষেত্ৰত থকা যিকোনো তেওঁলোকৰ সক্ষমতা অসক্ষমতা নিৰ্বিশেষে এটা শ্ৰেণীত এটা সম্প্ৰদায়ত অন্তৰ্ভুক্ত কৰে। Then, inclusive education benefits all learners by welcoming their diversity rather than targeting the excluded. অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ প্ৰধান উদ্দেশ্য হৈছে সকলো শিশুকে শিক্ষানুষ্ঠানলৈ আঁকোৱালি ৱেলকাম কৰা, অৰ্থাৎ সম্ভাষণ জনোৱা, আঁকোৱালি লোৱা, ৱেলকাম কৰা। ইয়াৰ উদ্দেশ্য এয়া নহয় যে কোনোবা এটি শিশুক তেওঁৰ ব্যক্তিগত বা তেওঁৰ কিছুমান শাৰীৰিক মানসিক বৈশিষ্ট্যতাৰ বাবে, বৈচিত্ৰতাৰ বাবে শিক্ষানুষ্ঠানৰ পৰা বহিষ্কৃত কৰা বা শিক্ষানুষ্ঠানৰ পৰা আঁতৰাই দিয়া। Inclusive education provides equal access to education or making certain provision for certain categories of children without excluding them. আমি জানো যে আমাৰ সমাজত, আমাৰ পৰিয়ালত বা আমাৰ আমাৰ দেশত এনে কিছুমান শিশু আছে যিসকল শিশু আন আন তেওঁলোকৰ সমবয়সৰ শিশুৰ সৈতে একে নহয়, একেধৰণৰ দক্ষতা তেওঁলোকৰ নাই। কিছুমান শিশুৱে ভালদৰে দেখা নাপায়, কিছুমান শিশুৱে ভালদৰে লিখিব নোৱাৰে বা খোজকাঢ়িব নোৱাৰে বা পঢ়িব নোৱাৰে। গতিকে তেনে শিশুক শিক্ষানুষ্ঠানত পৰা বাহিৰ নকৰি তেওঁলোকৰ বাবে বিশেষ ব্যৱস্থা সেই শিক্ষানুষ্ঠানতে গ্ৰহণ কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াই হৈছে অন্তৰ্ভুক্তিকৰণ শিক্ষা। Then, inclusive education aims towards enabling teachers and learners both to feel comfortable with diversity and to see it as a challenge and enrichment of the learning environment rather than a problem. অন্তৰ্ভুক্তিকৰণ শিক্ষাই শিক্ষক আৰু শিক্ষাৰ্থী উভয়কে তেওঁলোকৰ নিজস্ব যি বৈচিত্ৰতা, সেই বৈচিত্ৰতাৰ সমূহ সেই বৈচিত্ৰতাসমূহৰ সৈতে আঁকোৱালি ল'বলৈ আৰু সেইসমূহৰ সৈতে শিক্ষাৰ কাৰ্যত একেলগে অংশগ্ৰহণ কৰিবলৈ উৎসাহ প্ৰদান কৰে। আৰু এই শিক্ষাই শিক্ষাৰ্থীসকলৰ মাজত থকা যি অসক্ষমতা সেইসমূহক সমস্যা হিচাপে নহয় বৰঞ্চ এক অপৰচুনিটি, এক সুবিধা হিচাপে গ্ৰহণ কৰিবলৈ শিকায়, যি সুবিধাৰ জৰিয়তে তেওঁলোকে এক শিক্ষা, এক পৰিৱেশ লাভ কৰিব পাৰে। এতিয়া আমি আহিছোঁ প্ৰিন্সিপলছ অফ ইনক্লুচিভ এডুকেশ্যনৰ বিষয়ে। অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ ধাৰণা আৰু বৈশিষ্ট্যসমূহ আলোচনা কৰাৰ পিছত এতিয়া আমাৰ প্ৰধান কৰ্তব্য হৈছে এইসমূহৰ, এই
অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ শিক্ষা প্ৰকৃততে আমাৰ আমাৰ যি অনুষ্ঠান আছে, শিক্ষানুষ্ঠান আছে, সেইসমূহত প্ৰয়োগ কৰিবলৈ যিসমূহ নীতিৰ প্ৰয়োজন হয় সেই নীতিসমূহ জনা। প্ৰথম হৈছে প্ৰিন্সিপাল অৱ বিলঙিংনেছ অৱ অল চিলড্ৰেন। অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ প্ৰধান তথা প্ৰথম নীতিয়ে হৈছে সকলো শিশুকে আঁকোৱালি লোৱা। অৰ্থাৎ ই সমাজৰ প্ৰতিগৰাকী শিশুকে এখন বিদ্যালয়ৰ শিক্ষাৰ্থী হিচাপে, এখন পৰিয়ালৰ সদস্য হিচাপে, এটা পৰিয়ালৰ সদস্য হিচাপে আঁকোৱালি লয়। দেন প্ৰিন্সিপল অৱ লাৰ্ণিং ইন ওৱানছ অ'ন ৱে। অন্তৰ্ভুক্তিকৰণ শিক্ষাত সকলো ধৰণৰ শিক্ষাৰ্থীয়ে আহিব পাৰে বা অন্তৰ্ভুক্ত হ'ব পাৰে। কিন্তু ইয়াৰ অৰ্থ এয়াই নহয় যে সকলো শিক্ষাৰ্থীয়ে এক শিক্ষণ পদ্ধতি অনুসৰণ কৰি একভাৱে শিক্ষা আহৰণ কৰিব। আমি জানো যে শিক্ষাৰ্থীসকলৰ মাজত ব্যক্তি ভিন্নতা আছে, তেওঁলোকৰ নিজস্ব শিকণ যি ষ্টাইল, শিকণ যি তেওঁলোকৰ গতি, সেয়া গতি আছে। গতিকে তেওঁলোকে নিজৰ ক্ষমতা, সক্ষমতা আৰু প্ৰয়োজন অনুসৰি এই শিক্ষাত শিক্ষা আহৰণ কৰিব। প্ৰিন্সিপাল অৱ ৰাইট অৱ চিলড্ৰেন টু ইনক্লুজন। অন্তৰ্ভুক্তিকৰণ দৰাচলতে এক পদ্ধতি নহয়, এয়া হৈছে শিশুসকলৰ অধিকাৰ। যিহেতু শিশুসকলৰ শিক্ষা আহৰণ কৰাটো এক জন্মগত অধিকাৰ, ঠিক সেইদৰে তেওঁলোকক কোনেও শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত কৰিব নোৱাৰে। আৰু যিসকল শিশু শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত হৈ আছে, সেইসকল শিশুৰ বাবেই হৈছে ইনক্লুচিভ এডুকেশ্যন। গতিকে ইনক্লুচিভ এডুকেশ্যনে বা অন্তৰ্ভুক্তিকৰণ শিক্ষাই শিশুৰ যি অধিকাৰ, সেই অধিকাৰ সাব্যস্ত কৰাত সহায় কৰিছে। দেন প্ৰিন্সিপাল অৱ একচেপ্টেন্স। অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ প্ৰধান নীতি হৈছে গ্ৰহণ। এই গ্ৰহণেই বুজাইছে যে আমি সকলো শিশুকে মৰমেৰে আঁকোৱালি লোৱাটো প্ৰয়োজনীয়। অন্তৰ্ভুক্তিকৰণ শিক্ষাত আমি কোনো শিশুকে বাদ পেলাব নোৱাৰোঁ। গতিকে আমি সকলো শিশুকে তেওঁৰ যি সক্ষমতা, অসক্ষমতাসমূহৰ সৈতে একচেপ্ট কৰিব লাগিব। আৰু শিক্ষানুষ্ঠানৰ যিসকল সাধাৰণ শিক্ষাৰ্থী আছে, যিসকলৰ কোনো ধৰণৰ অসুবিধা নাই, যিসকল কোনো ধৰণৰ শাৰীৰিক, মানসিক অসক্ষমতাৰ দ্বাৰা তেওঁলোক প্ৰভাৱিত নহয়, সেইসকল শিশুৱে এই বিশেষ শিক্ষাৰ্থীসকলক নিজৰ বন্ধু বুলি, নিজৰ বান্ধৱী বুলি আঁকোৱালি ল'ব লাগিব। আৰু তেতিয়াহে অন্তৰ্ভুক্তিকৰণ যি শিক্ষাৰ যি উদ্দেশ্য, সেয়া সফল হ'ব। দেন প্ৰিন্সিপাল অৱ টুগেডাৰনেছ। অৰ্থাৎ এই শিক্ষা ব্যৱস্থাত সকলোৱে এক হৈ শিক্ষা আহৰণ কৰে, সকলোৱে এক হৈ আনৰ যি সমস্যা, সেই সমস্যা সমাধান কৰিবলৈ প্ৰয়াস কৰে। দেন প্ৰিন্সিপাল অৱ ফ্ৰেণ্ডশ্বিপ। এই শিক্ষাৰ প্ৰধান নীতিয়ে হৈছে ফ্ৰেণ্ডশ্বিপ। শিশুসকলে আন আন শিশুৰ, তেওঁলোকৰ সমবয়সীয়া আন আন শিশু, যিসকল শিশুৰ লগত তেওঁলোকৰ বৈচিত্ৰতা আছে, বিভিন্নতা আছে, সেই বিভিন্নতাক তেওঁলোকে নেওচি সেই যি বৈচিত্ৰতা তেওঁলোকে সেইসমূহ তেওঁলোকে আওকাণ কৰি সেইসমূহ নিৰ্বিশেষে তেওঁলোকৰ মাজত এক বন্ধুত্ব স্থাপন কৰিব লাগিব। আৰু তেতিয়াহে তেওঁলোকে একেলগে শিকিব পাৰিব, আৰু তেতিয়াহে অন্তৰ্ভুক্তিকৰণৰ যি উদ্দেশ্য, সেয়া সফল হৈ উঠিব। দেন প্ৰিন্সিপাল অৱ পাৰ্টিচিপেশ্যন। দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰিন্সিপাল অৱ ইনক্লুচিভ এডুকেশ্যন। অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ প্ৰধান উদ্দেশ্যই হৈছে প্ৰতিগৰাকী শিশুক তেওঁৰ সক্ষমতা, অসক্ষমতা, তেওঁৰ মৰ্যাদা নিৰ্বিশেষে শিক্ষাৰ যি ক্ষেত্ৰখনত, শৈক্ষিক কাৰ্যসমূহত সক্ৰিয়ভাৱে অংশগ্ৰহণৰ সুবিধা প্ৰদান কৰা। গতিকে শিক্ষা শিক্ষণীয় কাৰ্যসমূহত অংশগ্ৰহণ কৰিব পাৰিলেহে তেওঁলোকে নিজকে সেইখন বিদ্যালয়ৰ, সেইখন শিক্ষানুষ্ঠানৰ এক অংশ হিচাপে নিজকে তেওঁলোকে বিবেচনা কৰিব পাৰিব, আৰু তেতিয়াহে তেওঁলোকৰ শিক্ষাৰ অৰ্থবহ হৈ উঠিব। এতিয়া আহিছো আমি ইনক্লুচিভ এডুকেশ্যন ইন ECE, অৰ্থাৎ আগতীয়া বাল্যকাল শিক্ষাত অন্তৰ্ভুক্তিকৰণ। যিহেতু আমি কৈছো যে অন্তৰ্ভুক্তিকৰণ হৈছে বহিৰ্ভুক্তিকৰণৰ এক পৰিপন্থী প্ৰক্ৰিয়া বা ধাৰণা, গতিকে এই
প্ৰক্ৰিয়াই বা এই শিক্ষা এই শিক্ষা ব্যৱস্থাই প্ৰতিগৰাকী শিশুকে তেওঁলোকৰ সক্ষমতা অসক্ষমতা নিৰ্বিশেষে এক বিদ্যালয়ত এক শ্ৰেণীকোঠাৰ মাজত আঁকোৱালি লয়। গতিকে ইট ৰিমুভছ দ্য বেৰিয়াৰ টু লাৰ্ণিং এণ্ড পাৰ্টিচিপেশ্যন ফৰ চিলড্ৰেন। গতিকে অন্তৰ্ভুক্তিকৰণ শিক্ষাৰ যি ধাৰণা, এই শিক্ষাৰ ধাৰণা আমাৰ আমাৰ যি প্ৰাক প্ৰাথমিক বিদ্যালয়সমূহ আছে সেইসমূহৰ পৰা আৰম্ভণি হ'লেহে এই শিক্ষাই পৰৱৰ্তী পৰ্যায়ৰ যি বা মাধ্যমিক পৰ্যায়ৰ যি বিদ্যালয় বা হাইস্কুল বা হায়াৰ ছেকেণ্ডাৰী লেভেলৰ যি বিদ্যালয় সেইসমূহ বিদ্যালয়ত ইয়াৰ প্ৰয়োগ কিছু পৰিমাণে শিথিল হৈ উঠিব। গতিকে আমি কওঁ যে যিসমূহ শিশুৰ যি পৰিৱৰ্তন, সেই পৰিৱৰ্তন অতি কম সময়তে কম বয়সতে কৰা উচিত, কিয়নো শিশুৱে যিসমূহ অভিজ্ঞতা আহৰণ কৰে তেওঁলোকৰ জীৱনৰ প্ৰাৰম্ভিক পৰ্যায়ত সেইসমূহ অভিজ্ঞতাই তেওঁলোকক তেওঁলোকৰ জীৱনত বিশেষ প্ৰভাৱ পেলায় আৰু সেই প্ৰভাৱে তেওঁলোকৰ জীৱনৰ গোটেই জীৱনজোৰা সেই প্ৰভাৱৰ চাপ পৰি থাকে। গতিকে শিশুৱে যেতিয়া তেওঁলোকৰ গ্ৰাছৰুট লেভেলত অৰ্থাৎ তেওঁলোকৰ এয়া প্ৰাৰম্ভিক পৰ্যায়ত যদি এনেধৰণৰ এক জাতীয় এক আঁকোৱালি লোৱা ধৰণৰ তেওঁলোকে এপ্ৰ'চ তেওঁলোকে আহৰণ কৰে তেতিয়াহ'লে তেওঁলোকে সৰুৰে পৰা সেয়া তেওঁলোকে জানিব পাৰিব যে তেওঁলোকৰ বৈচিত্ৰতা সত্ত্বেও তেওঁলোক আনৰ পৰা পৃথক নহয়। And it ensures the right of children to education. Hikur agotia balyakal shikha jetia antarbhuktikaranor prabhab thake ba antarbhuktikaran prokriyar ji borkhisto homu thake tetia hole hikhue tor adhikar homu labh koribole osubidha hobo. প্লে ইজ দ্য বেষ্ট মেথড অফ লাৰ্ণিং ডিউৰিং আৰ্লি চাইল্ডহুড। আমি জানো যে শিশুৱে খেলি ভাল পায় আৰু আগতীয়া বাল্যকাল শিক্ষাত খেলেই হৈছে একমাত্ৰ উপায় যাৰ জৰিয়তে তেওঁলোকক শিক্ষা প্ৰদান কৰা হয়। গতিকে যেতিয়া শিশুৱে তেওঁলোকৰ আন আন সমবয়সীয়া শিশুৰ লগত যিসকলৰ কিছুমান সমস্যা আছে, যিসকল তেওঁলোকৰ সৈতে একে নহয়, সেই শিশুসকলে এক এনেধৰণৰ পৰিৱেশ লাভৰ জৰিয়তে তেওঁলোকে অনুভৱ কৰিব পাৰিব যে তেওঁলোকো আনৰ পৰা পৃথক নহয়, তেওঁলোকো একেই শিশু আৰু তেওঁলোকৰো শিক্ষাৰ খেলাৰ তেওঁলোকৰো অধিকাৰ আছে। ইট কম্পেন্স অল কাইণ্ডছ অফ ডিস্ক্ৰিমিনেশ্যন। বহু সময়ত আমি দেখা পাওঁ যে শিশুসকলৰ মাজত থকা যি এয়া বৈচিত্ৰতা, সেয়া মানসিক বৈচিত্ৰতাই হওক বা শাৰীৰিক বৈচিত্ৰতাই হওক, তাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ সংঘাত সমস্যাৰ বিভিন্ন ধৰণৰ তেওঁলোকৰ পাৰ্থক্যৰ তেওঁলোকে সন্মুখীন হ'বলগীয়া হয় আৰু বহু ক্ষেত্ৰত তেওঁলোক শিক্ষাৰ ক্ষেত্ৰখনৰ পৰা আঁতৰি আহিবলগীয়া হয়। কিন্তু অন্তৰ্ভুক্তিকৰণ শিক্ষা যেতিয়া এই আগতীয়া বাল্যকাল শিক্ষাত অন্তৰ্ভুক্ত হয় তেতিয়া শিশুসকলে প্ৰাৰম্ভিক পৰ্যায়তে শিক্ষাৰ যি অধিকাৰ সেই অধিকাৰ তেওঁলোকে আহৰণ কৰাৰ লগতে বা পাৰ্থক্যতা বা বিচিত্ৰতাৰ বৈচিত্ৰতাৰ যি সমস্যা সেই সমস্যাসমূহৰ পৰা পৰিত্ৰাণ পাব পাৰে। ই ষ্ট্ৰেংথেন দ্য কোৱালিটি অফ দেয়াৰ লাৰ্ণিং। লগতে ই শিশুসকলক যি ই বিশেষ শিশুসকল অৰ্থাৎ যিসকল শিশুৰ বিশেষ প্ৰয়োজন আছে সেইসকল শিশুৰ যি শিক্ষণ শিকণ ক্ষমতা সেই ক্ষমতা তেওঁলোকে এই অন্তৰ্ভুক্তিকৰণ শিক্ষাই বঢ়াই তুলিব পাৰে। More the inclusion, more the social interaction among their children, and more the friendship among the child, irrespective of their ability. যেতিয়া শিশুৱে তেওঁলোকৰ সক্ষমতা অক্ষমতা নিৰ্বিশেষে এখন অংগনবাদী কেন্দ্ৰত বা এখন বিদ্যালয়ত তেওঁলোকে এক লগ হৈ একভাৱে শিকিবলৈ আহে, এক ধৰণৰ শিক্ষণীয় পৰিৱেশ লাভ কৰে, তেতিয়া তেওঁলোকৰ মাজত সামাজিক আন্তঃক্ৰিয়াৰ যি পৰিমাণ সেয়া বাঢ়ি যায় আৰু সামাজিক আন্তঃক্ৰিয়া যেতিয়া বাঢ়ি যায় তেতিয়া শিশুসকলৰ মাজত বিভিন্ন ধৰণৰ সামাজিক কোৱালিটি সামাজিক দক্ষতা সেয়া বাঢ়ি যায় আৰু আৰু এই তেওঁলোকৰ ভৱিষ্যৎ জীৱনত এখন সু নাগৰিক হোৱাত সহায় কৰে। দেন ইনক্লুচিভ এপ্ৰ'চ ডিউৰিং আৰ্লি ইয়াৰ্ছ অফ লাইফ হেল্পছ টু ডেভেলপ গুড চেন্স অফ বিলঙিংনেছ। ইয়েছ, ই শিশুসকলক আনৰ প্ৰতি দায়িত্বশীল হোৱাত, আনৰ প্ৰতি তেওঁলোকৰ যি মনোভাৱ সেই মনোভাৱ বিকাশ কৰাটো সহায় কৰে। ইট হেল্পছ ইন দ্য ডেভেলপমেণ্ট অফ পজিটিভ চেল্ফ।
বহু সময়ত দেখা যায় শিশুসকলে তেওঁলোকৰ কিছুমান বিশেষ অসক্ষমতাৰ বাবে পিতৃ মাতৃৰ বা তেওঁলোক নিজেও বহু সময়ত নিজৰ প্ৰতি নিৰাশ হৈ পৰে। কিন্তু যেতিয়া শিশুসকলক সৰুৰে পৰা অন্তৰ্ভুক্তিমূলক এক শিক্ষা প্ৰদান কৰা হয়, তেতিয়া তেওঁলোকৰ মাজত এক পজিটিভ, এক ধনাত্মক ধৰণৰ তেওঁলোকৰ এক ভাৱ জাগৃত হৈ উঠে, আৰু সেয়া তেওঁলোকৰ ব্যক্তিত্ব গঠনৰ বাবে বিশেষভাৱে প্ৰয়োজনীয়। ইট উইল লিড টু ইম্প্ৰুভ বিহেভিয়াৰ, ই তেওঁলোকৰ আচৰণো সংযত কৰি তোলে। ইট উইল এনকাৰেজ পেৰেণ্টছ অফ চিলড্ৰেন উইথ স্পেচিয়েল নীডছ টু চেণ্ড দিয়াৰ চাইল্ড টু স্কুল। যেতিয়াই শিশুসকলৰ বিশেষভাৱে প্ৰয়োজন থকা শিশুসকলৰ পিতৃ মাতৃসকলে অনুভৱ কৰে যে তেওঁলোকৰ সন্তানসকল আনৰ দ্বাৰা স্বীকৃত, আনে তেওঁলোকক আঁকোৱালি লৈছে, তেতিয়া তেওঁলোকে তেওঁলোকৰ সন্তানক যি ফৰ্মেল যি এডুকেশ্যন, আনুষ্ঠানিক শিক্ষাত তেওঁলোকৰ যি অংশগ্ৰহণ কৰাবলৈ তেওঁলোক আগ্ৰহী হৈ উঠে। Then it encourages the child also to go to school. যেতিয়া তেওঁলোকে আগতীয়া বাল্যকাল বিদ্যালয়ত যদি শিশুসকলে এক পজিটিভ এনভাইৰনমেণ্ট বা এক অতি নিজৰ যি তেওঁলোকৰ সেয়া বিকাশ সম্ভৱ হৈ উঠে, এই বিকাশে তেওঁলোকক প্ৰাৰম্ভিক পৰ্যায়ত বিদ্যালয়সমূহত গৈ শিক্ষা আহৰণ কৰিবলৈ উৎসাহ যোগায়। Then most importantly, it will prepare them for mainstreaming. অৰ্থাৎ এই আগতীয়া বাল্যকাল শিক্ষাত অন্তৰ্ভুক্তিকৰণৰ ধাৰণাই শিশুসকলক বিশেষ বিদ্যালয়ৰ যি ধাৰণা, সেই ধাৰণাৰ সলনি সাধাৰণ বিদ্যালয়ত তেওঁলোকৰ অন্তৰ্ভুক্তিকৰণৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া সহজ আৰু সফল কৰি তোলাত সহায় কৰে। গতিকে শিক্ষাৰ্থীসকল, আমি আজি এই ডিস্কাশ্যনত বিশেষভাৱে প্ৰয়োজন থকা শিশুসকলৰ বাবে, তেওঁলোকৰ শিক্ষাৰ স্বীকৃতিৰ বাবে, তেওঁলোকৰ ব্যক্তিগত আৰু সামাজিক স্বীকৃতিৰ বাবে যি শিক্ষা ব্যৱস্থাৰ প্ৰয়োজন, সেই ব্যৱস্থাৰ বিষয়ে আমি আলোচনা কৰিলোঁ, আৰু সেয়াই হৈছে অন্তৰ্ভুক্তিমূলক শিক্ষা। গতিকে আপোনালোকেও শিক্ষক হিচাপে আপোনালোকৰ কেন্দ্ৰসমূহত, আপোনালোকৰ শিক্ষানুষ্ঠানসমূহত তেনেধৰণৰ সকলো শিশুকে আঁকোৱালি লৈ এক বিদ্যালয় হিচাপে, এক কেন্দ্ৰ হিচাপে আন আন সাধাৰণ শিশুৰ সৈতে তেওঁলোকক শিকাৰ যি সুবিধা প্ৰদান কৰি অন্তৰ্ভুক্তিমূলক শিক্ষাক সফল কৰি তুলিব পাৰে। কিয়নো শিক্ষা হৈছে শিশুসকলৰ জন্মগত অধিকাৰ, আৰু এই অধিকাৰ সকলো শিশুৰ বাবে সমান। ই তেওঁলোকৰ সক্ষমতা, অসক্ষমতা, জাতি, ধৰ্ম, বৰ্ণৰ ওপৰত নিৰ্ভৰ হ'ব নোৱাৰে। So thank you learners, we have complete this unit or module with this video. I hope you have understood, and if you have any question, then you can put in the chat box of the LMS. Thank you so much.